ঘৰতে অতি সহজে কেক কেনেদৰে বনাব পাৰি আহকচোন চাই লওঁ এয়া লৈছোঁ মই পাঁচটা কণী কণীকেইটা মই ইলেক্ট্ৰিক বিটাৰৰ সহায়ত এইদৰে ফেটি লৈছোঁ যেতিয়ালৈকে ইয়াৰ কালাৰটো চেঞ্জ নহয় তেতিয়ালৈকে মই বিট কৰি লৈছোঁ কণীৰ জোখমতে মই এয়া চেনি দিছোঁ মই গুড়ি চেনি ব্যৱহাৰ কৰিছোঁ এইদৰে আপোনালোকে গুড়ি চেনি দি বিট কৰি ল'ব চেম বাতিটোৰে মই এবাটি ৰিফাইন তেল দি লৈছোঁ ৰিফাইনটো মই অলপ অলপকৈ দি এইদৰে বিট কৰি লৈছোঁ এইদৰে বিট কৰি ল'লে কেকটো ফ্লাফি হয় আপোনালোকে ইচ্ছা কৰিলে হাতেৰে বিট কৰি ল'ব পাৰে এখন চাকনিৰ সহায়ত মই এতিয়া শুকান ইনগ্ৰেডিয়েণ্টখিনি মই এইদৰে চালি লৈছোঁ ইয়াত আছে ময়দা আৰু এচামুচ বেকিং পাউদাৰ আধা চামুচ বেকিং চ'দা এইখিনি এইদৰে সানি ল'ব অলপ অলপকৈ দি এইদৰে সানি দিব এবাৰতে নিদিব এই এইদৰে ভালকৈ সানি লৈ এতিয়া ইয়াতে মই এচেঞ্চ দি লৈছোঁ আপোনালোকে যেনেকুৱা ধৰণৰ এচেঞ্চ ভাল পায় তেনেধৰণে দি ল'ব এচেঞ্চটো দি মই এইদৰে আৰু অলপ সানি দিলোঁ এতিয়া কেক টিনটোত মই এইখিনি বহুৱাই দিম কেক টিনটোত মই আগতেই অকণমান তেল সানি ৰাখিছিলোঁ তেল সানি লৈ ওপৰত অকণমান ময়দা ছটিয়াই দিছিলোঁ এতিয়া এইখিনি মই এইদৰে ঠালি দিলোঁ আৰু এডাল শলাৰ সহায়ত এইদৰে লাৰি দিছোঁ যাতে ভিতৰত কোনো ধৰণৰ লাভচ নাথাকে অকণমান এইদৰে ডাপ কৰি দিছোঁ আৰু এটা কেৰাহী মই হিট কৰি লৈ কেকটো বহুৱাই দিছোঁ কেকটো হওঁতে মোৰ সময় লাগিছে পঁয়ত্ৰিছ মিনিট সময় এয়া চাই লৈছোঁ মই এইদৰে পাৰফেক্ট হৈছে খুবেই ছফ্ট হৈছে এতিয়া মই কেকটো তিনিটা পিচ কৰি লৈছোঁ ক্ৰীমখিনি মই এইদৰে বিট কৰি লৈছোঁ বিটাৰডালেৰে একেবাৰে সহজ ঘৰতে আপোনালোকে এবাৰ ট্ৰাই কৰিব ইয়াৰ মই চেক কৰি চাইছোঁ ক্ৰীমটো তলফালে পৰি যোৱা নাই ইয়াৰ ৰেডি এতিয়া মই কেক এপিচ এইদৰে বহুৱাই দিছোঁ ওপৰত মই ছুগাৰ চিৰাপ দি লৈছোঁ অলপ আকৌ মই ওপৰত ক্ৰীম দিছোঁ ক্ৰীমখিনি মেল্ট কৰি লৈ আকৌ এপিচ এইদৰে এপিচ এপিচকৈ মই কেক বহুৱাই দি গৈ আছোঁ এতিয়া মই এয়া লাষ্ট পিচটো বহুৱাই দিলোঁ ওপৰত ছুগাৰ চিৰাপ দি আকৌ মই ক্ৰীমখিনি এইদৰে মেল্ট কৰি দিছোঁ চাৰিওফালে মোৰ ক্ৰীম এয়া লগাই ল'লোঁ আৰু ওপৰফালে মই এইদৰে সমান কৰি দিছোঁ আৰু অইল লগোৱা ব্ৰাছডালেৰে মই এইদৰে দি ওপৰত মই চকলেট গেনাচেৰে সজাই ল'ম এয়া মই সজাই ল'লোঁ মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ শেষত মই এয়া নামটো লিখিবৰ কাৰণে ডেৰী মিল্ক চকলেট এটা লৈছোঁ চকলেটটো অকণমান গৰম কৰি লৈ এইদৰে নামটো লিখি দিছোঁ একেবাৰে সহজ আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰিব আৰু মোৰ এই ভিডিঅ'টো চাই যদি ভাল পাইছে এটা লাইক কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো বজাই দিব